কোম্পানি হয়, কাজিৰঙা বনাঞ্চলৰ দাঁতিকাষৰীয়া অঞ্চল মৌপাৰা অঞ্চলত আজি বুলিয়ে নহয়, এইটো সঘনাই এটা গড় ওলাই আহে, আৰু মানে ওলাই আহি যোনটো কাজিৰঙা বনাঞ্চলৰ দাঁতিকাষৰীয়া হুকুমা বিল আছে তাতে থকা পৰিলক্ষিত হৈ আছে। এইটো প্ৰায় সঘনাই ওলাই থাকে। তো ঠিক সেইদৰে আজিও ওলাই আহিছিলে। তো আমাৰ ওলাই অহাৰ খবৰ পাই আমাৰ ষ্টাফে যেতিয়া খবৰ দিলে, ঠিক সেইদৰে এলিফেণ্ট স্কোৱাড পঠাই দিয়া হয় আৰু ষ্টাফ পঠাই দিয়া হয় আৰু সেই গড়টোক আকৌ ঘূৰাই ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰলৈ ঘূৰাই পঠোৱা হয়। হয়, এই গড়জনী ৰেগুলাৰ আমি চাইছোঁ, যোনটো মনিটৰ কৰি থকা হৈছে ৰেগুলাৰ প্ৰায়ে ওলাই থাকে, সেই এলেকাটোলৈ আহি থাকে, যিহেতুকে হুকুমা আৰু কাজিৰঙা বিলখন আছে ওচৰতে, সেই বিলখনলৈ আহি থকা পৰিলক্ষিত হৈ থাকে। ধুনীয়া ফটো হ'ব।